নমস্কাৰ মোৰ নামৰ ওপৰত আপোনালোকে চাই আছে more than 24 টেক তো গতিকে সেৱা সেতুত আপুনি এখন এপ্লিকেশ্যন এপ্লাই কৰিছিল কোনোবা এখন চাৰ্টিফিকেট এপ্লাই কৰিছিল কিন্তু সেই চাৰ্টিফিকেটখন আজিলৈকে এপ্ৰুভ হোৱা নাই বা আপোনাৰ একেটা ষ্টেটাছতে ৰখি আছে ঠিক আছে তেন্তে আপুনি কি কৰিব আপোনাৰ সেই এপ্লিকেশ্যনখন এপ্ৰুভ কৰাব হ'লে আপুনি কি কৰিব এদিন বা দুদিনতে আপুনি কেনেদৰে সেই এপ্লিকেশ্যনখনৰ ৰিজাল্ট পাব কেনেদৰে আপুনি এপ্ৰুভ কৰাব তাৰ ওপৰত আজি এই ভিডিঅ'টো ডিছকাছ কৰিম তেন্তে বলক ষ্টাৰ্ট কৰোঁ প্ৰথমে আপুনি কি কৰিব লাগিব নিজৰ যোনখন এপ্লিকেশ্যন আছে যিখন দেখিবলৈ পাইছে মোৰ ইয়াত এপ্লিকেশ্যন এখন আছে যিখন মই এপ্লাই কৰিছিলোঁ নিজৰ NCL দেখিবলৈ পাইছে এখন NCL এখন এপ্লাই কৰিছিলোঁ যিখন এপ্ৰুভ হৈ গৈছে অলৰেডি আৰু এই এপ্লিকেশ্যনখন আপোনাৰ মোৰ একেটা ষ্টেটাছতে ৰখি আছিল ঠিক আছে বহুদিন হৈ গ'ল একেটা ষ্টেটাছতে ৰখি আছিল কিন্তু মই কি কৰিলোঁ আপোনাৰ সেই মেথডটো ইউজ কৰিলোঁ যোনটো আজি এই মেথডটো আপোনালোকক শিকাম সেই মেথডটোৰ দ্বাৰা আপোনালোকৰ মোৰ এই এপ্লিকেশ্যনখন বা চাৰ্টিফিকেটখন এদিনতে এপ্ৰুভ হৈছিল ঠিক আছে বলক তেন্তে শিকোঁ প্ৰথমে আপুনি কি কৰিব লাগিব ইয়াত যদি আপোনাৰ প্ৰচেছ দেখাই আছে একেটা ষ্টেটাছতে ৰখি আছে তেন্তে আপুনি কি কৰিব ইয়াত যোনখনৰ এপ্লিকেশ্যন ID দেখিবলৈ গৈছে এপ্লিকেশ্যন ID মানে এপ্লিকেশ্যন ৰেফাৰেঞ্চ ID এটা আপোনালোকে দেখিবলৈ পাব ইয়াত RTPS নামৰ এটা এপ্লিকেশ্যন ID দেখিবলৈ পাব এইটো প্ৰথমে আপুনি কি কৰিব কপি কৰি ল'ব ঠিক আছে কপি কৰি ল'ব কপি কৰাৰ পাছত আপুনি অলপ তললৈ আহিব আপুনি মোবাইল ইউজ কৰিছে মোবাইলৰ দ্বাৰাও কৰিব পাৰিব ডেস্কটপ ইউজ কৰিছে ডেস্কটপৰ দ্বাৰাও ইউজ কৰিব পাৰিব লেপটপ ইউজ কৰিছে লেপটপৰ দ্বাৰাও ইউজ কৰিব পাৰিব ঠিক আছে সেম সবতে একেই প্ৰচেছ তাৰপিছত আপুনি এই গ্ৰিভেন্স নামৰ এটা অপশ্যন পাব দেখিবলৈ পাইছে গ্ৰিভেন্স এই অপশ্যনটো বহুতো এটা একদম প্ৰয়োজনীয় অপশ্যন বহুতে গম নাপায় কিন্তু এটা বহুত কামৰ অপশ্যন ঠিক আছে গ্ৰিভেন্সত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে এনেকুৱা এটা আপোনাৰ ডেছবৰ্ড ইয়াত অপেন হ'ব দেখিবলৈ পাইছে ইয়াত ৰেজিষ্টাৰ এ গ্ৰিভেন্স ঠিক আছে এইটো আপোনাৰ এটা এনেকুৱা এখন ডেছবৰ্ড ফিল কৰিবলৈ আহিব যিখনত আপোনাৰ নাম দিব ঠিক আছে নিজৰ নাম দিব মই যেনেকৈ ইয়াত মোৰ নিজৰ নামটো হৈছে অৰুজ্যোতি গগৈ মই ইয়াত নিজৰ নাম দিছোঁ বিৰাজ গগৈ দিছোঁ মোৰ নিজৰ দেউতাৰ নাম ঠিক আছে দিছোঁ তাৰপিছত মই নিজৰ মোবাইল নাম্বাৰটো দিছোঁ মই নিজৰ নাম্বাৰটো দিছোঁ যেনেকৈ ঠিক আছে এই নাম্বাৰটো দিলোঁ তাৰপিছত ইয়াত ভেৰিফাইড ক্লিক কৰিব যোনটো আপোনাৰ ভেৰিফাই অপশ্যন আছে এইটোত ক্লিক কৰিব ক্লিক কৰাৰ পাছতে আপোনাৰ এটা OTP আহিব যিটো OTP আপুনি ছাবমিট কৰিব লাগিব ইয়াত ছাবমিট কৰাৰ পাছত আপুনি ইয়াত নিজৰ এড্ৰেছটো দিব লাগিব দেখিবলৈ পাইছে ইয়াত এড্ৰেছটো দিব লাগিব এড্ৰেছ আপুনি যোনকেইটা ষ্টাৰ মাৰ্ক দিয়া আছে ৰঙা ষ্টাৰ মাৰ্কে আপোনাৰ দেখিবলৈ পাইছে আপুনি সেই ষ্টাৰ মাৰ্কৰ অপশ্যনকেইটা আপুনি ফিল কৰিলে হ'ব ইয়াত নিজৰ এড্ৰেছটো দিব ঠিক আছে এড্ৰেছটো দিব তাৰপিছত আপুনি নিজৰ এখন ষ্টেটখন চিলেক্ট কৰিব ষ্টেট আপুনি জানিবই নিজৰ ষ্টেটখন কি আসাম আৰু ডিষ্ট্ৰিক্টখন চিলেক্ট কৰিব নিজৰ তাত পিন কোডটো চিলেক্ট কৰিব যোনটো পিন কোডটো এণ্টাৰ কৰিব ইয়াত নিজৰ পিন কোডটো কাৰেণ্ট পিন কোডটো এণ্টাৰ কৰিব তাৰপিছত নেক্সট যোনটো অপশ্যন সেইটো কিন্তু অলপ ধ্যান দিব ঠিক আছে এই অপশ্যনটোৱে মেইন ডু ইউ হেভ এ সেৱা সেতু এপ্লিকেশ্যন ৰেফাৰেঞ্চ নাম্বাৰ য়েছ দিব ঠিক আছে আপোনাৰ ওচৰতে ৰেফাৰেঞ্চ নম্বৰটো আছে যোনখন আপুনি এপ্লিকেশ্যন এপ্লাই কৰিছিল তাৰপিছত আপুনি সেই এপ্লিকেশ্যনখনৰ ৰেফাৰেঞ্চ আইডিটো যোনটো কপি কৰি আনিছিলে প্ৰথমে ইয়াত পেষ্ট কৰি দিব ঠিক আছে পেষ্ট কৰিলে শুদ্ধভাৱে পেষ্ট কৰিলে তাৰপিছত আপুনি তলত গ্ৰিভেন্স ডিটেইলছত দিয়া আছে কোনটো কেটেগৰী চিলেক্ট কৰিব আপোনালোকক দেখাই দিছোঁ ইয়াত আপুনি চিলেক্ট কৰিব ডিলে ইন ছাৰ্ভিচ ঠিক আছে ডিলে ইন ছাৰ্ভিচত আপুনি চিলেক্ট কৰিব তাৰপিছত ইয়াত এক্সপ্লেইন ইয়'ৰ ইছ্যু আপোনাৰ কি ইছ্যু হৈছে যে আপোনাৰ ইছ্যু হৈছে যে আপোনাৰ পেণ্ডিঙত সোমাই আছে প্ৰচেছত সোমাই আছে আপোনাৰ একেটা সেম ষ্টেটাছে দেখাই আছে আপুনি লিখিব ইংলিছত লিখে অসমীয়াত লিখিব কাৰণ অসমৰ ৱেবছাইট হয় আপুনি অসমীয়াত লিখে ইংলিছত লিখি দিব আপোনাৰ ইছ্যুটো কি হৈছে লিখাৰ পাছত ইয়াত কি কৰিব ছাপৰ্টিং ডকুমেণ্টছত একোৱেই আপলোড কৰিব নালাগে আপুনি মাত্ৰ তললৈ আহি স্ক্ৰল কৰি আহি ডিক্লেয়াৰেশ্যন অপশ্যনত আপুনি ইয়াত ৰাইট ক্লিক কৰি আপুনি নেক্সট কৰি ঠিক আছে নেক্সট কৰি ছাবমিট অপশ্যনটা আহিব ঠিক আছে ছাবমিট অপশ্যনটা আহিব ছাবমিটত ক্লিক কৰা মাত্ৰকে আপোনাৰ যোনখন এখন গ্ৰিভেন্স আপোনাৰ এটা ৰেজিষ্টাৰ হ'ব যিটোৰ দ্বাৰা আপোনাৰ এপ্লিকেশ্যনখন এদিন বা দুদিন মেক্সিমাম 3 দিনো লাগিব পাৰে যদিহে আপোনাৰ এপ্লিকেশ্যনখন বিশেষ কিবা কাৰণত পেণ্ডিঙত সোমাই আছিল তেতিয়া আপোনাৰ কি হ'ব আপোনাৰ সোনকালে 90 to 99% আপোনাৰ এপ্ৰুভ হোৱাৰ চান্সটো বাঢ়ি যাব ঠিক আছে তো মেথডটো আপোনালোকে শিকাই দিছোঁ বেলেগে শিকাই দিছেনে আগতে কৈছেনে নাজানো কিন্তু মই আজি যিটো মেথডৰ দ্বাৰা মই ৰিজাল্টটো ভাল পালোঁ ঠিক আছে মই সেই মেথডটো আপোনালোকক শিকাই দিলোঁ তেন্তে যদি ভিডিঅ'টো চাই ভাল লাগিল তেন্তে আপুনি মোক এই ভিডিঅ'টোত লাইক আৰু কমেণ্ট কৰিব নাপাহৰিব যাতে মই এনেকুৱা ধৰণৰ ভিডিঅ' আগলৈকে বনাই থাকিবলৈ মটিভেট হ'ব পাৰোঁ ঠিক আছে তেন্তে আজিলৈ ভিডিঅ'টো ইমানতে ধন্যবাদ